আর কাপোৰৰ মানুহ কবি দীপক কুমাৰ আবৃত্তি সুভাষ নাথ। এই মানুহবোৰৰ যে কৰ্মকাণ্ডবোৰ ভাবিলেই আচৰিত লাগে। হাঁহিব খুজিও দুখে সুখে খুন্দা মাৰি ধৰে। সময়ত সকলোকে ভালকৈ চিনি পোৱা যায়। আমিবোৰ যে মানৱৰ নামত কলংকিত দানৱ, ফলাফলবোৰ যে ইয়াত সঁচাকৈয়ে ওলাই পৰে নে প্ৰকৃত বীৰত্ব পৰে জানো? ওলাই প্ৰকৃত বীৰত্ব ভাবিলেই আচৰিত লাগে, কিয়নো ইয়াত এচামে পাই যদিও নতুন জীৱন, আকৌ এচামে বাছি লৈ মৃত্যুৰ পথ। কাগজৰ নম্বৰবোৰ বুকুত খাবতি লৈ হালধীয়া হ'লে কি হ'ব? আচলতে দুনিয়াখনেই চুনকণ তপন। যান্ত্ৰিকতাৰ সময়ত ঘূৰি ফুৰি আমিবোৰ হওঁ একো একোটা মস্ত্ৰ জন্তু। প্ৰমাণ দিবলৈ কি লাগে? এ দানবীৰ কৰ্ণৈচোন জ্বলন্ত উদাহৰণ। খুত পুত্ৰৰ নামত গুৰুৰ পৰা বঞ্চিত হৈও ধৰ্মৰ নামত কৰিলে কবচ কুণ্ডল দান। ৰণক্ষেত্ৰত পৰাজিত কৰা কৰ্ণক আৰ কাপোৰৰ মানুহজন বাৰু শ্ৰীকৃষ্ণ নহয়নে? সকলো জানিও সংগ লৈছিল ধৰ্ম, নিছিঙিলে বন্ধুত্বৰ এনেজনে। আকাংক্ষা নাছিলে ৰাজসিংহাসনত, নহ'লেনো কৰ্ণই হ'লহেঁতেন পাণ্ডৱৰ মহাৰাজা? অৰ্জুনেও নাপালেহেঁতেন ধনঞ্জয়ৰ সন্মান, একালব্যই যদিহে নকৰিলেহেঁতেন শিক্ষাদান, ভিক্ষাৰ নামত এয়া কৌ কি উপহাৰ? গুৰু দ্ৰোণই যে কৰিলে তিৰস্কাৰ, গুৰু দক্ষিণাৰ নামত সোহাতৰ বুঢ়া আঙুলি ধেচ্ছা আল্লাহ ভাবিলেই আচৰিত লাগে। গুৰু অবিহনে শিক্ষা গ্ৰহণ অৰণ্যৰ মাজত, প্ৰতিমূৰ্তিৰ নামত দ্ৰোণৰ গুৰু দক্ষিণা। কৰ্ণকো দিয়া নাছিল সেইজনে শিক্ষা, কেৱল অৰ্জুনৰ নামতে তপস্যা। সময়ে সকলো শিকায় পুৱাৰ পূবৰ বেলি, আবেলি পশ্চিমত মেলানি মুগাৰ দৰে মানুহৰ স্বভাৱবোৰো শেষত চিনি পোৱা যায়। থিয়েটাৰৰ ৰংগমঞ্চত দপদপাই থকা সেই বীৰ নায়কবোৰৰ আঁৰতো লুকাই থাকে একো একোজন ৰথৰ সাৰথি। নহ'লেতো থিয়েটাৰৰ মহাৰণ তেনেই শূন্য। ভাবিলেই আচৰিত লাগে, সভ্যতাৰ শিখৰত উঠি এক কথা কোৱাবোৰৰ মাজত পাবা বিচাৰে ৰাৱণ দুৰ্যোধন আৰু কংসৰ দৰে মৃত্যুমুখী অন্য এচামদান। প্ৰেম ভালপোৱা এই সকলোবোৰ সঁচাকৈয়ে চাহাৰাব, কাৰণ প্ৰেম কৰিনো কি হ'ব? আধাতে জুৰিহে চুৰমাৰ হৈ আশাৰ কাৰেং ভাবিলেই আচৰিত লাগে। এই পৃথিৱীত প্ৰত্যেকৰে লক্ষ্য নিজা নিজা, কাৰণ ভাবি চোৱা, যদি অৰ্জুনে যুঁজিছিল পুত্ৰৰ শোকত, দুৰ্যোধনে সিংহাসনৰ প্ৰেমত, কৰ্ণই আকৌ বন্ধুত্বৰ নামত, দ্ৰোণে যুঁজিলে শিষ্যৰ অহংকাৰত, শ্ৰীকৃষ্ণই কৰিলে ধৰ্মৰ নামত, পিছে আমিবোৰ যুঁজি আছো আপোন প্ৰেমত, নিজতকৈও কৰোঁ দুশ্চ জ্ঞান।